নমস্কাৰ, আপোন নিউজৰ মজিয়ালৈ আপোনালোকক স্বাগতম জনাইছো। ষ্টুডিঅত মই আজি শ্ৰী জয়ন্ত শৰ্মা লৈ আহিছো আপোনালোকৰ বাবে সুখবৰ। অসম আৰক্ষী বিভাগৰ অন্তৰ্গত ওলাইছে 451টা পোষ্ট। হয়, আপোনালোকে ঠিকেই শুনিছে, 451টা পোষ্ট। এই পোষ্টসমূহ হৈছে কনষ্টেবল আৰু গাৰ্ডমেনৰ, যাৰ বাবে যোগ্যতা বিচাৰিছে দশম শ্ৰেণী পাছ। হয়, যদি আপোনালোকে মেট্ৰিক পাছ কৰি থৈছে তেতিয়া এই চাকৰিৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু তাত অনুসূচিত জাতিৰ বাবেও বয়সৰ কিছুমান সীমাবদ্ধতা আছে। আপোনাৰ বয়স 2020 চনৰ 1 জানুৱাৰীৰ আগৰ পৰাতে 18 বছৰ হ'ব লাগিব। যিসকলৰ 2020 চনৰ 1 জানুৱাৰীৰ আগত 18 বছৰ সম্পূৰ্ণ হৈছে তেওঁলোকে এই চাকৰিটোৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু চাকৰিটোৰ বিভিন্ন কথাসমূহ জানিবৰ বাবে আমি ভিডিঅ'টো ডেছক্ৰিপশ্যনত চাকৰিটোৰ লিংকটো দিয়া হৈছে, তাত গৈ আপোনালোকে সকলো চাই ল'ব পাৰিব। যদি আপোনালোকে আমাৰ চেনেল নতুনকৈ আহিছে তেনেহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, কাৰণ আপোনালোকে যদি ছাবস্ক্ৰাইব কৰি এনেধৰণৰ চাকৰিৰ বিষয়ে বিভিন্ন কথা জানি থাকিব পাৰিব। আৰু অন্য ধৰণৰ বিশেষ অসুবিধা হ'লে আমাৰ কমেণ্টৰ জৰিয়তে সকলো কথা সুধিব পাৰিব। নমস্কাৰ, ধন্যবাদ, জয় আহোম।